wow, oh my god, hey, let's go from here there. So guys, finally আহি পাইছো প্ৰসেনজিৎ আচাৰ্যৰ ঘৰ আৰু তেখেতক লগ পাই বহুত ভাল লাগিছে হয় আৰু বহুত দূৰৰ পৰা আহিছো আৰু প্ৰসেনজিতে ভাল এটা ৰেছপন্স পাইছো প্ৰসেনজিতৰ পৰা সো থ্যাংক ইউ সো মাচ প্ৰসেনজিৎ এতিয়া খুৰী আমাক চাহ দি গ'ল আৰু অলপমান চাহ খাই আমি বাহিৰলৈ ওলাই যাম সো লোৱা চাহ লোৱা খোৱা চাহ ৰাস্তাটো দেখিবলৈ বহুত ধুনীয়া কিন্তু বেয়া লাগিল সেইভাবে যে আজি বগামাটিও যাব নোৱাৰিলো কাৰণ আমাৰ হাতত বহুত সময় কম ইতিমধ্যে বহুত বাইক ৰানিং কৰা গ'ল হ'ব আজি আৰু নালাগে পিছত কোনবা দিনা যাম সো আজি নাযাওঁ আজি আমি এটা পাৰ্ক আছে সন্মুখত সো বলক আমি পাৰ্কত যাওঁ গাইজ আমি এটা আহি পাইছোঁ বহুত এটা সুন্দৰ পৰিৱেশ আৰু এই ঠাইখন বহুত সুন্দৰ আৰু আচলতে এইটো এটা মানে বান্ধ হয় এইটো ভূটানৰ পৰা এইফালে ভূটান আছে আৰু ভূটানৰ পৰা পানীবোৰ আহে আৰু আপোনালোকে যে শুনিছে যে ভূটানৰ গেটেদি পানী আহে অসমত ফ্লাড হয় যে এইবিলাক গটেৰে আমাৰ পানী অসমত সোমাই এইবিলাক এতিয়া আমি আছো সুকলাই ব্ৰিজৰ ওপৰত সুকলাই ব্ৰিজ সুকলাই নদী হয় সুকলাই নদী ওকে ব্ৰিজৰ ওপৰত আৰু যিখন সুইচ গেট আৰু এই সুইচ গেটখনৰ নাম হৈছে সুকলাই সুইচ গেট আগৰ ভিতৰৰ ফালে হয় ইয়াতে আহি আৰু এইটো পাৰ্ক হৈছে সুকলাই পাৰ্ক কিন্তু নাজানো এই গছকেইটা মূৰটো কিয় কাটি দিছে সেইটো নাজানো সেইটো মই আজি প্ৰথম দেখা পাইছোঁ গছৰ মূৰ কটা গছটো একদম নিশেষ কৰি দিয়া নাই কিন্তু ভাবিছে তেওঁলোকে মানে এতিয়া আৰু মানে গছৰ পুলি ল'ব সেইকাৰণে গছৰ ঠাৰিকেইজনী কাটি দিছে সেইটো হ'ব কিন্তু ভাল পৰিৱেশটো ইয়াৰ যথেষ্ট ভাল ইয়াৰে গ্ৰীণ ইয়াৰ ক্লিন আছে ৰাস্তাবিলাক ক্লিন আছে এইফালে যিটো ডিচিপ্লিন যিটো মেইনটেইন কৰিছে সেইটো যথেষ্ট ধুনীয়া চাওঁ কেনেকুৱা Now that